もう一度ジ緒だ শিলচৰাৰ ৰাস্তা ঘাট আৰু ৰাষ্ট্ৰীয় ঘাইপথবিলাক যে বেহাল অৱস্থা ৰাইজ এনেকুৱা দুখ পাইছে ৰাইজ আজি ডেইলি ৰাস্তাত ওলাই আহি আছে এই আমাৰ শিলচৰ মেডিকেল কলেজৰ যিটো ৰাস্তা সেই মেডিকেল কলেজৰ ৰাস্তাত বহুত ৰোগীৰ ৰাস্তাত মৃত্যু হৈ আছে যে ৰাস্তা এনেকুৱা অৱস্থা গাঁতাৰ মাজত ৰাস্তা সেইটো কাৰণে আমি ইমান দিন পৰা মুখ্যমন্ত্ৰী ৰাজ্যপাল পি ডাব্লিউ ডি মন্ত্ৰী গোটেইক আমি মেম'ৰেণ্ডাম দি আহি আছোঁ আমি ইমান দিন ধৰি দাবী দি আছোঁ আজি মুখ্যমন্ত্ৰী পৰহি আহিলে পৰহি আহি আজি তিনিদিন ধৰি বৰাক উপত্যকাত আছে তেখেতে কৈছে দুৰ্গা পূজাৰ সময় ভাল ৰাস্তা হ'ব প্ৰত্যেক দুৰ্গা পূজা আগত বনাই দিওঁ এইটো কি দুৰ্গা পূজা যেনেকৈ আমি পেণ্টেল বনাওঁ এনেকৈ ৰাস্তা বনাব নেকি তিনিদিনৰ কাৰণে ৰাস্তা বনাব নেকি গোটাই ৰাজ্যত আজি আমাৰ ৰাস্তাটো ভাল কিন্তু বৰাক পতকাৰ কাৰণে কিয় এনেকৈ আমাৰ লগত বৈষম্য কৰিব আজি এটা ৰাস্তা ঘাটৰ ভাল নহয় আমি মুখ্যমন্ত্ৰীৰ পৰা বিচাৰিছোঁ আজি জেগা কংগ্ৰেছ আমি বহিছিলোঁ খুদিৰাম খুদিৰামৰ ওচৰত আমি ধৰ্ণাত বহিছিলোঁ মুখ্যমন্ত্ৰী ডি চিৰ অফিচত আছে আমি মুখ্যমন্ত্ৰীক সেইটো বিচাৰিছিলোঁ যে আপোনালোকে ৰাস্তা ঘাট কেতিয়াৰ পৰা ভাল কৰি দিব আমাৰ বৰাকৰ ৰাইজ কেতিয়া ভালভাৱে ৰাস্তা ঘাটত চলিব পাৰিব আমাৰ এই ৰাষ্ট্ৰীয় ঘাইপথবিলাক কেতিয়া ভাল হ'ব আমি সেইটো বিচাৰিছিলোঁ কিন্তু মুখ্যমন্ত্ৰী পুলিচ আছে আমি কিবা এটা যদি আমি ৰাইজৰ কাৰণে আৱাজ চলাব যাওঁ তেতিয়াহ'লে পুলিচ লগাই আমাক এৰেষ্ট কৰি দিয়ে আমি এইবিলাক ভয় নাখাওঁ কংগ্ৰেছ দল এইবিলাক ভয় নাখায় এইবিলাক পুলিচে আমাৰ আজি ব্ৰিটিছৰ পৰা আমার ভারতবর্ষ স্বাধীন কাৰণে কংগ্রেসের মানুষ তেতিয়াও তেজ দিছিল আজিও তেজ দিব কারণে হাজু আছে রাইজর কারণে কিন্তু আমি ৰাইজৰ হয়ে মাত মাতি যাম রাইজর হয়ে আমি আওয়াজ তুলে যাম রাইজর এই রাস্তাঘাটের কারণে আজি স্মার্ট মিটার বন্ধ কাৰণে কারণে লৈ আমি সদায় যুঁজ যাম যান দিন মধ্যে রাস্তাটা ভাল নহব বরাকর লোক যে বৈষম্য নহোবালোই আমি আওয়াজটা তুলে যাম ইতিপূর্বে আমাদের জেলা কংগ্রেস সভাপতি উনি বলেছেন কথাটি সত্যি যে আজকে বরাকের যে রাস্তাঘাটের অবস্থা আমরা আগে বলতাম যে বরাকের রাস্তার গাতা। আপনার পিডাব্লিউ মন্ত্রীর মাথা ঠিক সেই অবস্থা হয়েছে বর্তমানে কাছাড়ের এবং শুধু একটা সমস্যা নয় আপনার চিন্তা করে দেখুন আজকে স্মার্ট মিটারের কথা বলুন সব জল করে কথা বলুন তারপরে আপনার ফ্লাড কন্ট্রোলের কথা বলুন সব জায়গায় ব্যর্থ আজকে সবচেয়ে দুঃখ লাগে যে রেড ক্রস সোসাইটি আমাদের এত পুরোনো একটা সংস্থা তারও আজ পর্যন্ত কোনো কোনো ঠিকানা নেই তারপরে চাকরির ব্যাপারে আপনার চিন্তা করে দেখুন বরাক লোক ছেলেমেয়েরা চাকরি পায় না তো এই সরকারটা কোন দিকে আমাদের লোককে সাহায্য করলো কি করতে আসলো এখানে আজকে তো মেইন ঘটনা হলো যে যেহেতু আমরা রাস্তাটা রাস্তাটার জন্য আমরা ভাবলাম যে আন্দোলন করব কিন্তু আন্দোলন আমাদের ভালোভাবে করতে দেওয়া হলো না এই রাস্তা তারা আমাদের পুলিশে আমাদের ধরে নিয়ে এসে পুলিশে ধরে নেওয়ার জন্য কংগ্রেস ভয় পায় না কিন্তু সবচেয়ে বড়ো কথা হচ্ছে ধরে নিয়ে আনা বড়ো কথা না বড়ো কথা হচ্ছে এটা পার্মানেন্ট সলিউশনটা হওয়া দরকার